অপরাধী কিন্তু এই কথা বিরাট ডাঙৰ ক্রিমিনেল এই কথা নাই নাই মিৰ্জা ঘূৰি আছিল বুলি কৈছে হা কথা না ভালকে মুখ কথা চাই ল এই মিৰ্জা ৰিক্সাত আছিল ও এসি বাছত গৈছে এসি বাছত গৈছে মই তামে খালি আছে ন এসি এসি শুন কোনোবাই ৰিক্সা কৈছে কোনোবাই এসি বাছত নাই মই শুন এসি বাছত গৈ থাকা কোন জন এই মাধৰ এই জালিয়া কোন ন হনুমান নহয় হনুমেন হনুমেনে বিকাশ চেত্ৰীৰ লগত একেলগে আজি বিচাৰ আৰম্ভ কৰিছে তিনিজন ক্ৰিমিনেল যি লুকাই আছে যি এটা ভয়ংকৰ অপৰাধ কৰি লুকাই আছে সেই তিনিজন অপৰাধীক বিচাৰি হনুমেনে অভিযান আৰম্ভ কৰিছে শদিয়াৰ পৰা ধুবুৰীলৈকে তাৰে অংশ হিচাপে আজি মিৰ্জাত উপস্থিত হৈছে এই তিনিজন অপৰাধী চিনাক্ত কৰাৰ কাৰণে ৰাইজৰ সহযোগিতা বিচাৰিছে আৰু আচলতে এয়া গোটেইখিনিয়েই হ'ল আমাৰ আহিবলগা নতুন চিনেমা জয় হনুমেনৰ প্ৰচাৰৰ এটা অংশ জয় হনুমেন অহা 18 অক্টোবৰত সমগ্ৰ অসমত মুক্তি লাভ কৰিব অসমৰ এটা জ্বলন্ত সমস্যা যিটো সমস্যাৰ বিষয়ে শিশুৰ পৰা বৃদ্ধলৈকে সকলোৱে জানে আমি প্ৰায় আলোচনা কৰি থাকোঁ তেনেকুৱা এটা ঘটনাক লৈ এই চিনেমাখন নিৰ্মাণ কৰা হৈছে হনুমেন চিত্ৰগৃহত আহিব অসমবাসী ৰাইজৰ মৰম শুভেচ্ছা আমি কামনা কৰিছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ